বতৰ বতৰে আচলতে এই মুহূৰ্তত চিন্তিত কৰি তুলিছে সকলোকে বিশেষকৈ অসমৰ বতৰক লৈ সকলোৰে মানুহে মুখত এতিয়া বু বু বা বা চলিছে আচলতে বতৰৰ এই ৰূপ কিয় বতৰে সঘনাই ৰূপ সলাইছে কিয় এয়া পুহ মাহ পোহৰ মাহত যেনেকুৱা বতৰৰ অভিজ্ঞতা আমি সকলোৱে লাভ কৰোঁ সেই অভিজ্ঞতা এইবাৰ সম্পূৰ্ণ পৃথক আজি ডিচেম্বৰৰ সাতাইছ তাৰিখ পালে পুহ মাহ কেতিয়াবা পৰিল কিন্তু তথাপিও শীত নমা নাই অসমলৈ যি সময়ত উত্তৰ ভাৰতত প্ৰচণ্ড শীতে জোকাৰণিৰ সৃষ্টি কৰিছে তেনে সময়তে অসমত কিন্তু এতিয়াও নামি অহা নাই শীত কিহৰ ইংগিত এয়া এয়া কিবা অশনি সংকেত নেকি এনেকুৱা ধৰণৰ নানান চৰ্চা নানান প্ৰশ্ন নমস্কাৰ প্ৰিয়দৰ্শক মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছোঁ লাইভত আহিছোঁ এই মুহূৰ্তত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ জনাব বিচাৰিছোঁ বতৰৰ কিছু খবৰ কাৰণ উত্তৰ ভাৰতৰ যি বতৰ এতিয়া দেখিবলৈ পোৱা হৈছে সেই বতৰৰ সম্পূৰ্ণ পৃথক পৰিৱেশ এতিয়া অসমত উত্তৰ ভাৰত দিল্লী পঞ্জাৱ অমৃতসৰ হিমাচল প্ৰদেশ উত্তৰাখণ্ড উত্তৰ প্ৰদেশ লক্ষ্ণৌকে ধৰি বিভিন্ন স্থানত এতিয়া হিম চেঁচা পৰিৱেশ বৰফ পৰিছে পানী বৰফ হৈ গৈছে কিন্তু তথাপিও অসমত তাৰ প্ৰভাৱ পৰিলক্ষিত হোৱা নাই পোহৰ মাহৰ যিটো থেটুৱৈলগা জাৰ সেই থেতুৱৈ লগা যাৰ এইবাৰ দূৰৰে কথা প্ৰচণ্ড গৰমত দহিছে মানুহে দুপৰীয়াৰ ভাগত সূৰ্য দেৱতাৰ যি খাও খাও মূৰ্তি সেই খাও খাও মূৰ্তিত মানুহে এতিয়া এক প্ৰকাৰ যেন ৰাহিম অনুশোধন কৰিবলগীয়া হৈছে শীত পৰিব দূৰৰ কথা বৰং গৰম অনুভৱ কৰিছে এতিয়া মহানগৰীকে ধৰি অসমৰ ৰাইজে আমি অসমৰ পৰিৱেশলৈ আহিম প্ৰথমে আমি উত্তৰ ভাৰতৰ কিছু খবৰ আপোনালোকক জনাই ল'ব বিচাৰিম উত্তৰ ভাৰতত এতিয়া ঠাণ্ডা পৰিছে শীত নামিছে প্ৰচণ্ড শীতত কপিছে এতিয়া উত্তৰ ভাৰত ৰাজধানী দিল্লীত এতিয়া ভিজিবিলি ভিজিবিলিটি একেবাৰে শূন্য হৈ পৰিছে অতি ওচৰৰ পৰা চালেও আপুনি মনিব নোৱাৰিব বিমান বন্দৰত ৰানৱেত থকা বিমানখন ৰাজপথৰ বাহন আপুনি ওচৰত থিয় হ'লেও দেখা নোপোৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে এনেকুৱা শীত নামিছে এনেকুৱা ঘন কুঁৱলী ৰাজচাজাদনে আৱৰি ৰাখিছে সমগ্ৰ ৰাজধানী চহৰ দিল্লী যে এতিয়া ৰাজপথত নামি যান বাহন নিয়ন্ত্ৰণ কৰিবলগীয়া হৈছে যান বাহন আৰক্ষীয়ে দিল্লীত এনেকুৱা পৰ্যায় পাইছেগৈ যে যান বাহন আৰক্ষীয়ে পথত নামি এখন এখন বাহন ৰখাবলৈ চেষ্টা চলোৱা পৰিলক্ষিত হৈছে ঘন কুঁৱলী হেডলাইট জ্বলাইও আনকি দেখা নোপোৱা পৰিৱেশ ভিজিবিলিটি অতি শূন্য দৃশ্যমান তেনেই শূন্য হৈ পৰিছে এতিয়া যাৰ বাবে যান বাহন চলাচলত যথেষ্ট সন্মুখীন হৈছে জটিলতাৰ যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে যান বাহন চলাচলৰ ক্ষেত্ৰত এক প্ৰকাৰ জনজীৱন ৰাজধানী দিল্লীত বিপৰ্যস্ত কৰি তুলিছে প্ৰচণ্ড শীত প্ৰচণ্ড কুঁৱলীয়ে গোৱালীৰ আচ্ছাদনে এতিয়া আৱৰি ৰাখিছে ৰাজধানী দিল্লী একেই পৰিৱেশ অমৃতসৰৰ ৰাজপথত অমৃতসৰতো একেই পৰিৱেশ আগ্ৰাত একেই পৰিৱেশ ঠিক তেনেদৰে এক্সপ্ৰেছ হাইৱে যি যমুনা এক্সপ্ৰেছ হাইৱে সেই এক্সপ্ৰেছ হাইৱেত এই সময়ছোৱাত অত্যাধিক হাৰত দুৰ্ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হয় কাৰণ ভিজিবিলিটি জিৰ' দৃশ্যমান শূন্য সেইবাবে যান বাহনসমূহ দুৰ্ঘটনাত এখনে আনখনত খুন্দা মাৰে মুঠৰ ওপৰত যান বাহনৰ দীঘলীয়া শাৰী দুৰ্ঘটনাত পতিত হোৱা যান বাহনৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা যায় এক্সপ্ৰেছৱেত বা দেলহি এন চি আৰ এক্সপ্ৰেছৱেটো একেই পৰিৱেশ দেখিবলৈ পোৱা যায় আনহাতে আমি জনাই আছোঁ আপোনালোকক মূল চহৰকেইখন য'ত প্ৰচণ্ড শীতে এই মুহূৰ্তত কুঁৱা কৰি তুলিছে দিল্লী অমৃতসৰ প্ৰয়াগৰাজ লক্ষ্ণৌ আগ্ৰা আৰু বাৰাণসী এই চহৰসমূহত এই মুহূৰ্তত প্ৰচণ্ড শীতে কঁপাই গৈছে প্ৰচণ্ড শীতে বিপৰ্যস্ত কৰি তুলিছে দৈনন্দিন জীৱন যাত্ৰা দৈনন্দিন জনজীৱন আৰু এই আটাইকেইখন চহৰতে দৃষ্টিৰ পৰিধি এতিয়া প্ৰায় শূন্য হৈ পৰিছে কুঁৱলীৰ বাবে ৰাজপথৰ কাষত ৰৈ যান বাহনক সংকেত দিবলগীয়া হৈছে আনকি যান বাহন আৰক্ষীয়ে দিল্লী বিমান বন্দৰতো একে দৃশ্য কালিৰে পৰা বহু বিমান অৱতৰণ কৰাত বা উৰণৰ সময়ত বাধাৰ সন্মুখীন হৈছে ঘন কুঁৱলীৰ বাবে আনকি ওচৰৰ পৰা দহ মিটাৰ দূৰত্বৰ পৰাও আপুনি বিমানখন দেখা নাপায় বা পাঁচ মিটাৰ দূৰত্বৰ পৰাও আপুনি বিমানখন দৃশ্যমান নহ'ব ইমান ঘন কুঁৱলী পৰিছে ৰাজধানী দিল্লীত বিমান বন্দৰত সম্পূৰ্ণৰূপে অস্পষ্ট ছবি চৌদিশে মাথো অস্পষ্টতা দেখিবলৈ পোৱা হৈছে ৰাজধানী দিল্লীত মঙলবাৰে দাঁত কুঁৱলীৰ বাবে দিল্লী বিমান বন্দৰত অৱতৰণ কৰিব পৰা নাছিল পাঁচখনকৈ বিমান যাৰ বাবে জয়পুৰ বিমান বন্দৰত অৱতৰণ কৰিবলৈ বাধ্য হৈছিল ঠিক তেনেদৰে আজিৰ দিনটোতো যাত্ৰা সলনি কৰিবলগীয়া হৈছে যাত্ৰা পিছুৱাই দিবলগীয়া হৈছে উৰণৰ সময়ত অৱতৰণৰ কাৰণে জটিলতাৰ সন্মুখীন হৈছে ইফালে এক্সপ্ৰেছ হাইৱেটো সংঘটিত হৈছে কেইবাটাও দুৰ্ঘটনা যাৰ যি কথা ইতিমধ্যে আমি উল্লেখ কৰিলোঁ এই সময়ছোৱাত এক্সপ্ৰেছ হাইৱে দুৰ্ঘটনা এটা চিৰ পৰিচিত কাণ্ড বা দৃশ্য এখনৰ পিছত আনখন বাহনত খুন্দা মাৰে দৃশ্যমান শূন্য হোৱাৰ বাবে গতিকে উত্তৰ ভাৰতৰ প্ৰতিখন চহৰত এতিয়া এনেকুৱা এটা অৱস্থা বিৰাজমান হৈ পৰিছে কুঁৱলীৰ বাবে হাস পাইছে দৃষ্টিৰ পৰিধি যাৰ বাবে দুৰ্ঘটনা বৃদ্ধি পাইছে যাৰ বাবে এতিয়া মানুহ ওলাই আহিব নোৱাৰা অৱস্থাৰ সৃষ্টি হৈছে আনহাতে অসমৰ কথা যদি কোৱা হয় অসমত বিশেষকৈ পুৱাৰ ভাগত কিছু কিছু স্থানত দাঁত কুঁৱলী পৰিছে ৰাজ্যৰ ছখন জিলাত দাঁত কুঁৱলী পৰিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই শেহতীয়াকৈ জানি জাননী জাৰি কৰিছে বিশেষকৈ গুৱাহাটী মহানগৰীৰ কথা যদি কোৱা হয় বা বিশেষকৈ ৰাজ্যৰ কেইবাখনো জিলাৰ কথা যদি চোৱা হয় বা শেহতীয়া পৰিস্থিতিলৈ যদি চোৱা হয় এয়া কিন্তু অতি চিন্তনীয় তথা উদ্বেগৰ বিষয়খিনি মুহূৰ্তত আগৰ আমি বৰ্ষসমূহত অভিজ্ঞতা লাভ কৰিছিলোঁ শীত মাহত শীত মাহ পৰাৰ লগে লগে আচলতে ৰ'দৰ মাত্ৰাও কমি যায় প্ৰচণ্ড শীত প্ৰচণ্ড কুঁৱলীৰ বাবে জুই নোপোৱাই মানুহ ৰক্ষা নাপায় এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হয় এতিয়া ৰাইজে প্ৰশ্ন কৰিছে যে পুহ মাহ যাবৰ হ'ল এতিয়া জুই মানুহে কেতিয়া পোৱাব সেই পৰিৱেশ এতিয়াও কিন্তু অসমখনত অহা নাই এয়া কিহৰ ইংগিত বাৰে বাৰে সেই প্ৰশ্নৰ অৱতাৰণা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰই পঠোৱা যিখিনি তথ্য আছে এয়া মোৰ মোৰ লগত আছে এইখিনি মুহূৰ্তত আজিৰ দিনটোত সৰ্বোচ্চ তাপমাত্ৰা গুৱাহাটীত আঠাইছ দশমিক চাৰি ডিগ্ৰী ভাবক আঠাইছ দশমিক চাৰি ডিগ্ৰী এতিয়া সৰ্বোচ্চ তাপমাত্ৰা যি আপোনাৰ ছেপ্টেম্বৰ মাহত আচলতে এনেকুৱা ধৰণৰ বতৰৰ তাপমাত্ৰা আমি দেখিবলৈ পাওঁ আৰু সেই ছেপ্টেম্বৰ মাহৰ তাপমাত্ৰা এতিয়া ডিচেম্বৰ মাহত দেখিবলৈ পোৱা হৈছে আঠাইছ দশমিক চাৰি ডিগ্ৰী চেলচিয়াছ গুৱাহাটীত আজিৰ দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা আৰু সৰ্বনিম্ন তেৰ দশমিক চাৰি অৰ্থাৎ নিশাৰ ভাগলৈকে সৰ্বনিম্ন তেৰ দশমিক চাৰি ডিগ্ৰী ছেলছিয়াছ এয়া হৈছে গুৱাহাটীৰ তাপমাত্ৰা ডিব্ৰুগড়ৰ খবৰ জনাম ডিব্ৰুগড়ত সাতাইছ দশমিক চাৰি সৰ্বোচ্চ সৰ্বনিম্ন হৈছে দহ দশমিক ন তেজপুৰ চহৰত সাতাইছ সৰ্বোচ্চ তাপমাত্ৰা সাতাইছ ডিগ্ৰী সৰ্বনিম্ন চৈধ্য দশমিক চাৰি ডিগ্ৰী শিলচৰৰ সৰ্বোচ্চ তাপমাত্ৰা আঠাইছ দশমিক আঠ ডিগ্ৰী অৰ্থাৎ শিলচৰত সৰ্বাধিক তাপমাত্ৰা শিলচৰত সৰ্বাধিক তাপমাত্ৰা আঠাইছ দশমিক আঠ ডিগ্ৰী আৰু সৰ্বনিম্ন ষোল্ল দশমিক দুই ডিগ্ৰী ধুবুৰীত সৰ্বোচ্চ পঁচিছ দশমিক ছয় ডিগ্ৰী ছেলছিয়াছ সৰ্বনিম্ন পোন্ধৰ দশমিক ছয় যোৰহাটত সৰ্বোচ্চ ছাব্বিছ ডিগ্ৰী সৰ্বনিম্ন দহ দশমিক সাত উত্তৰ লখিমপুৰত সৰ্বোচ্চ আঠাইছ ডিগ্ৰী ছেলছিয়াছ সৰ্বনিম্ন ন ডিগ্ৰী ছেলচিয়াছ এয়া হৈছে অসমৰ কেইবাখনো প্ৰধান চহৰৰ আজিৰ দিনটো তাপমাত্ৰা ইয়াৰ ভিতৰত সৰ্বাধিক শিলচৰত তাপমাত্ৰা আঠাইছ দশমিক আঠ আৰু দ্বিতীয়তে আছে গুৱাহাটী গুৱাহাটীত সৰ্বোচ্চ তাপমাত্ৰা হৈছে আঠাইছ দশমিক চাৰি ডিগ্ৰী ছেলছিয়াছ গতিকে এয়াই হৈছে বতৰৰ আচলতে এক ভয়াৱহ অৱস্থা বতৰৰ এনেকুৱা ধৰণৰ পৰিৱৰ্তনে আচলতে সকলোকে চিন্তিত কৰি তুলিছে জনস্বাস্থ্যৰ প্ৰতি ক'ৰবাত কেনেবাকৈ ভাবুকিৰ সৃষ্টি কৰিব নেকি এনেকুৱা ধৰণৰ বতৰে কাৰণ যি সময়ত বিভিন্ন প্ৰান্তত দেশৰ বিভিন্ন প্ৰান্তত বৰফৰ শুকুলা আচ্ছাদনে আৱৰি ৰাখিছে বিশেষকৈ হিমাচল প্ৰদেশৰ কথা যদি কোৱা হয় কুল্লু মানালীত এতিয়া পৰ্যটকৰ ভিৰ বাঢ়িছে সেই নান্দনিক পৰিৱেশ চাবলৈ তাৰ মাজতে বহু পৰ্যটক আৱদ্ধ হৈ থাকিবলগীয়া হৈছে বৰফৰ মাজত ঠিক তেনেদৰে বিগত সপ্তাহত আমি ছিকিমত দেখিবলৈ পাইছিলোঁ ছিকিমতো সেই বৰফৰ বাবে বহু পৰ্যটক আৱদ্ধ হ'বলগীয়া হৈছিল ভাৰতীয় সেনা বাহিনীয়ে উদ্ধাৰ অভিযান চলাই সেইসকল পৰ্যটকক উদ্ধাৰ কৰিছিল ঠিক তেনেদৰে শ্ৰীনগৰত ডাল লেক সেই ডাল লেকৰ বৰফ ডাল লেকৰ পানী এতিয়া বৰফত পৰিণত হোৱা পৰিলক্ষিত হৈছে গতিকে এনেকুৱা ধৰণৰ এটা পৰিৱেশ যিটো এই ডিচেম্বৰ মাহত বৰফ পৰা আৰম্ভ হয় স্বাভাৱিকভাৱেই অন্যান্য স্থানসমূহত বৰফ পৰিছে ক'ৰবাত আকৌ লগাতকৈ বেছি বৰফ পৰিছে কিন্তু সম্পূৰ্ণ পৃথক এটা পৰিৱেশ অসমৰ ক্ষেত্ৰত এইবাৰ দেখি সকলোৱে এই মুহূৰ্তত হতচকিত হৈছে আচৰিত মানিছে যে এতিয়াও শীত নমানাই অসমলৈ কিয় কেতিয়া মানুহে জুই পোৱাব জুই পোৱা সেই শীত নামিবনে এইবাৰ অসমত এনেকুৱা ধৰণৰ প্ৰশ্নৰো অৱতাৰণা হৈছে ৰাইজৰ মাজত মুঠৰ ওপৰত প্ৰতিজন মানুহৰ মুখে মুখে এতিয়া চলিছে বতৰৰ প্ৰসংগ বতৰৰ পৰিৱৰ্তন এয়া কিয় কিহৰ কাৰণে অসমত এই বতৰে দেখা দিছে এই বতৰে কিহৰ ইংগিত প্ৰদান কৰিছে এই বতৰে জনস্বাস্থ্যৰ প্ৰতি ভাবুকি আনিব নেকি শ্বাস প্ৰশ্বাসজনিত ৰোগৰ পৰা আৰম্ভ কৰি উচ্চ ৰক্তচাপ হৃদৰোগৰ সমস্যা বৃদ্ধি কৰিব পাৰে নেকি এনেকুৱা বতৰে কাৰণ জলবায়ু পৰিৱৰ্তনৰ বাৰুকৈ প্ৰভাৱ পৰিছে নেকি অসমত গোলকীয় উষ্ণতাৰ প্ৰভাৱ এতিয়া অসমত বাৰুকৈয়ে পৰিচয় পৰিছে নেকি ইত্যাদি ইত্যাদি বিভিন্ন বিষয় যাক লৈ বিশ্লেষকসকলে বিভিন্ন ধৰণৰ মন্তব্য আগবঢ়াই আহিছে বিগত সময়ছোৱাত আনহাতে কুঁৱলীৰ কথা কোৱা হৈছে কেইবাখনো ৰাজ্যত কেইবাখনো জিলাত ঘন কুঁৱলীৰ কথা কোৱা হৈছে পাঁচটা দিনৰ বতৰৰ আগজাননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই সাতাইছ তাৰিখৰ পৰা দুই জানুৱাৰী পৰ্যন্ত এই পাঁচটা দিনৰ যি বয়স বতৰৰ আগজাননী জাৰি কৰিছে এই আগজাননী অনুসৰি ঘন কুঁৱলীৰ কথা কোৱা হৈছে কেৱল পুৱাৰ ভাগত ঘন কুঁৱলী থাকিব তাৰ বাহিৰে শীত যে নামিব তেনেকুৱা ধৰণৰ কোনো এটা কথা উল্লেখ কৰা হোৱা নাই অসম আৰু ইয়াৰ দাঁতিকাষৰীয়া ৰাজ্যসমূহৰ সীমান্তৱৰ্তী ৰাজ্যসমূহৰ কিছু কিছু স্থানত ঘন কুঁৱলীৰ কথা উল্লেখ কৰিছে সাতাইছ তাৰিখ অসম আৰু অৰুণাচল প্ৰদেশ এই সীমান্তৱৰ্তী স্থানসমূহত ঠিক তেনেদৰে অসম মেঘালয় সীমান্তত নাগালেণ্ড সীমান্তত ঘন কুঁৱলীৰ কথা কোৱা হৈছে ঠিক তেনেদৰে দ্বিতীয়টো দিন অৰ্থাৎ আঠাইছ ডিচেম্বৰতো একেখিনিয়ে কথা কোৱা হৈছে ঘন কুঁৱলী পৰিব তৃতীয়টো দিন ঊনত্ৰিছ ডিচেম্বৰ তাতেও সেই ঘন কুঁৱলীৰ পৰা কথা কোৱা হৈছে চৌবিছ ত্ৰিছ ডিচেম্বৰ চৌ ত্ৰিছ ডিচেম্বৰতো একেই ঘন কুঁৱলীৰ কথা কোৱা হৈছে শুকান হৈ থাকিব বতৰ সমগ্ৰ ৰাজ্যৰ পৰিৱেশ শুকান হৈ থাকিব ড্ৰাই হৈ থাকিব বুলি উল্লেখ কৰা হৈছে আৰু ত্ৰিছ একত্ৰিছ ডিচেম্বৰ অৰ্থাৎ পঞ্চমটো দিনতো বতৰ শুকান আৰু ঠায়ে ঠায়ে কিছু কুঁৱলী পৰাৰ কথা উল্লেখ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কিন্তু বাকী যদি চোৱা হয় একত্ৰিছ তাৰিখৰ দিনটোত একত্ৰিছ ডিচেম্বৰৰ দিনটোত কিন্তু কুঁৱলী পৰাৰ সম্ভাৱনা নাই বুলিও উল্লেখ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই যিখিনি তথ্য আমাৰ হাতত আহিছে পঞ্চমটো দিনত অৰ্থাৎ একত্ৰিছ ডিচেম্বৰত কুঁৱলী পৰাৰ সম্ভাৱনা এক প্ৰকাৰ নাই বুলিয়ে প্ৰকাশ কৰিছে গতিকে একত্ৰিছ ডিচেম্বৰত কুঁৱলী নপৰে বাকীকেইটা দিনত সামান্য কুঁৱলী থাকিব বতৰ শুকান হৈ থাকিব এই কথা উল্লেখ কৰিছে অৱশ্যে বৰষুণৰ কোনো ধৰণৰ সম্ভাৱনা নাই বৰষুণ নামাৰ পিছত শেহতীয়াকৈ দেখিবলৈ পোৱা হ'ল গৰমৰ প্ৰকোপ বৃদ্ধি পাইছে শীত নামিব দূৰৰ কথা যোৱা দুদিন পূৰ্বে কিছু বৰষুণ আহিছিল সামান্য বৰষুণ আহিছিল আৰু সেই সামান্য বৰষুণৰ পিছতেই কিন্তু বতৰে এটা সম্পূৰ্ণ বেলেগ ৰূপ লোৱা পৰিলক্ষিত হ'ল গতিকে শীত নামিব দূৰৰ কথা বৰং এতিয়া আঠাইছ ডিগ্ৰী পৰ্যন্ত এতিয়া উৰ্ধগামী হৈছে তাপমাত্ৰা গুৱাহাটীত তথা অসমৰ বিভিন্ন গুৰুত্বপূৰ্ণ চহৰত গতিকে এয়াই হৈছে বতৰৰ বৰ্তমান পৰিস্থিতি এই বতৰৰ পৰিস্থিতিক লৈ স্বাভাৱিকতে এই মুহূৰ্তত উদ্বিগ্ন হৈছে স্বাভাৱিকতে বতৰক লৈ এতিয়া সৰ্বত্ৰে চলিছে চৰ্চা যে শীত নামিব কেতিয়া পুহমহীয়া শীতত মানুহে জুই পোৱাব কেতিয়া ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ চৰ্চা এতিয়া চলি আছে সকলোৰে মুখে মুখে বতৰৰ প্ৰতিটো আপডেট আপোনালোকৰ সন্মুখলৈ লৈ আহিম এই মুহূৰ্তত লাইভৰ পৰা মই জয়ন্ত মাধৱ গোস্বামীয়ে বিদায় লৈছোঁ নমস্কাৰ